ভাইদেউ আছিলোঁ বুলি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। ৰাতি কেলৈ হাঁহিছোঁ জানেনে? এতিয়া ৰাতি বাজিছে 12:30, এটাই বাজিব হ'ল ন, এটাই বাজিব হ'ল। আৰু আমি এতিয়া কি কৰিছোঁ চাওক, কি কৈছোঁ চিলা, ৰাতি 1 বজাত এতিয়া ঈদ লাগিছে, বিহু, ঈদ বিহু চব লাগিছে আমাৰ গাত একদম। নাস্তা বনাইছোঁ, কি কি নাস্তা বনাইছোঁ দেখাইছোঁ বাৰু। একদম চিলিণ্ডাৰ তিনিদিনা পূৰা নমাই লৈছোঁ, কথা পাতোঁতে পাতোঁতে যিটো বস্তু বনাই আছোঁ জ্বলি যাবগৈ, এনেকৈ দেখাইছোঁ বাৰু। এইফালে এয়া বনাই আছোঁ মই নিমকি, এয়া দেখিছেনে, নিমকি বনাই আছোঁ। এইখিনি এয়া এইফালে হৈ গ'ল, অলপ হৈ গ'ল মানে বনাই। তাৰপাছতে গেছটো ক'ত লৈছোঁ দেখিছেনে, মাটিত লৈছোঁ, ইফালৰ পৰা ওপৰৰ পৰা নমাই আনিছোঁ তললৈ। এইজনী চিলা, এইখিনি হৈ গ'ল আমাৰ বহুতখিনি। এইখিনি কটা নিমকি বনাম, এইখিনি নিমকি হৈ গ'ল যিহেতু অলপ সৰহে বনাইছোঁ ন, ইমানখিনি এক খৰাহী হৈ গ'ল, গতিকে এক কেইটামান আছে, কেইটামান হ'লেই আৰু আমাৰ নিমকি বনাই হৈ যাব। যিহেতু মানে আমাৰ উপায় নাই, কাৰণ দিনত হ'লে ঈদৰ কাম, ঘৰ দুৱাৰ চাফ চিকুণ থাকে, তাৰপাছতে সন্ধিয়া পৰা ইফতাৰি বনাব লাগে। সেইকাৰণে ভাবিছোঁ একেবাৰে চেহেৰি খাই পেলাই শুম, তাৰ আগচোৱা এনেও ভাল টোপনি নাহে, সেইকাৰণে নাস্তা বনোৱাই ভাল, চিলাৰ আইডিয়া। যোৱা বছৰ আমি তেনেকৈয়ে কৰিছিলোঁ ন, তাৰ আগৰ বছৰ আমি মা থকা পাই তেনেকুৱাই কৰোঁ প্ৰায়। গতিকে এইখিনি হৈ গ'লে, কটা নিমকিখিনি হৈ গ'লে আজি নাস্তাটো মানুহতে খামে যাব, কাইলৈ বনাম। কিন্তু ভিডিঅ'বোৰ কেতিয়া যায় সেইটো নাজানো, কাৰণ ভিডিঅ' দিয়া অকণ দেৰি হ'ব চাগে, ঈদৰ এদিনৰ আগে পিছে মানেহে ভিডিঅ' দিমগৈ চাগে, এডিটিং কৰিবলৈ সময় লাগে ন, সেইকাৰণে। গতিকে এইখিনি পটাপট বনাই লওঁ। এজনী হাঁহি হাঁহি ক'ব পৰা নাই, কিনো কথা এটা ক'লোঁ তাতে। এতিয়া এইখিনি কটা নিমকি বনাই আছোঁ, এয়া হৈ গ'ল। এতিয়া 2:30 হ'ল, 2:30 বাজিলে, আৰু কাঁহী বাতি অলপ আছিলে যে চিলাই সেইবোৰ ধুব লৈছে, আৰু ভাতো তুলি দিছোঁ দেখাইছোঁ এইফালে, এয়া তলতে এয়া ভাত তুলি দিয়া হৈছে, আৰু এয়া হৈ গ'ল মোৰ কটা নিমকি। বলটোৱে এক বলেই হ'ল, অলপ কম হৈছে, আৰু এইফালে এয়া নিমকিখিনি ঠাণ্ডা হ'ল, এতিয়া টেমাত ভৰাব পাৰিম, আৰু টেমাত ভৰোৱা জোখা ঠাণ্ডা হৈ গ'ল। গতিকে টেমাটোত এয়া ভৰাই ল'লোঁ, আৰু এইফালে এয়া কটা নিমকিখিনি হৰলিক্সৰ টেমা এটাত ভৰাই ল'লোঁ। আপোনালোকক লগ পাইছোঁ ৰাতিপুৱা সময়ত, আৰু আমাৰ ঘৰটো চাকুৰা খালী একদম, সেইফালে চোফা তোফা উলিয়াই থোৱা হৈছে, আৰু এইফালে চিলাই এয়া ঝাৰু দি আছে, এয়া আন্ধাৰ হৈছে, বেলিটো এইফালে পৰিছে যে, পূৰা ঈদৰ কাম চলি আছে। আৰু এতিয়া ইফতাৰী সময়, এফালে ইফতাৰীও বনাই আছোঁ, এফালে বেচন, অকণমান বেচন, বহুত বেচন নহয়, অকণমান বেচন ভাজি আছোঁ। কেলৈ ভাজিছোঁ জানেনে, দেখাম বাৰু, সেইটো দেখাম, বেচন কেলৈ ভাজি আছোঁ বহুতে চাগে গম পাইছে। আৰু ইফতাৰী আজি ইমানেই চিম্পল নহয়, ইমানেই চিম্পল, একোৱে নাই বুলি কৰিব পাৰি, ফল মূলকেইটা আছে, পকৰি আছে, তাৰপাছত বুট ভজা নাই, সেইবোৰ কৰি লৈছোঁ, আৰু এইবোৰ আৰু চিম্পুলকৈ আছে। বেচনখিনি যে লৈছিলোঁ, এয়া বেচনৰ লাড়ু বনাইছোঁ, আৰু বেচনৰ লাড়ুকেইটা খুবেই টেষ্টি হৈছে, বিৰাটেই ধুনীয়া হৈছে খাবলৈ। এইকেইটা বহুত বেছি বনোৱা নাই বুলি কৈছোঁ যে, সেইকাৰণে একদম অকণমান বনাইছোঁ, ঈদৰ পাছত আকৌ কেইটামান বনাম, আৰু এতিয়া বহুত বেছি বনাব মন নাই, ৰৌনকে সেয়া পঢ়ি আছে সন্ধিয়া সময় ইফতাৰী খাই। আৰু এইফালে এওঁ বজাৰ কেইটামান আনিছে, কেইটামানকৈ বজাৰ আনিছে বুলি কৈছোঁ যে সেইদিনাখন, যিহেতু বিহুৰ বতৰ, দৈ চিৰা মুড়ি নেখালে কেনেকুৱা হ'ব গুড়, গতিকে এইবোৰ বজাৰ কৰিছে, দৈখিনি অৰ্ডাৰ দি থৈ আহিছে, কালি পঢ়িলে মানে দৈ দিবহি, আৰু বিহু বতৰত দৈ খাইহে যিহেতু ভাল লাগে, গতিকে সেইবোৰো অনা হ'ল, বিহু বজাৰো মানে কৰা হ'ল। তাৰপাছত আমি এয়া ৰাতি বনাই আছোঁ খুৰমা, এই দিছেনে, খুৰমাখিনি পূৰা ৰেডি কৰি আছোঁ, এইফালে ভাজি আছোঁ, মানে ভাজি আছোঁ, চিলাই শিকি আছে, ময়ো শিকি আছোঁ, এইফালে নাৰিকলৰ লাড়ু কেইটামানো বনালোঁ এয়া, আৰু এইফালে খুৰমাও চেনি চিৰা কৰা হৈ গ'ল, ইমানখিনি দেখুৱাই থকা নাই আৰু, কাৰণ ইমানখিনি মানে দেখুৱাই থাকিলে আপোনালোকে ব'ৰ হ'ব, আৰু কিমান দেখাম আৰু। এইফালে নানখেতা কেইটামানো ৰেডি কৰিছোঁ এয়া, নানকেইটাকেইটা ৰেডি কৰি মেলি ইমান ধুনীয়া হৈছে, নানকেইটাকেইটা একদম ফাটি ফাটি গৈছে, মাইক্ৰ'ভেনত বনাইছোঁ মই, আৰু আগতে মই নানকেইটা ৰেচিপি দি থৈছোঁ, আপোনালোকে নাচৰি চাব পাৰিব। এইফালে নাৰিকলৰ পপু বনাইছোঁ, ইমান কাম কৰিছোঁ নহয় আপোনালোকক বুজাব নোৱাৰোঁ, মানে এইফালে এয়া অলপ দি থৈছোঁ মাইক্ৰ'ভেনত, আৰু সেইফালে নাৰিকলৰ পপ এয়া আধা ভাজিলোঁ, আৰু আধা ভাজিবলৈ বাকী আছে, আপোনালোকে বুজিছে চাগে কিমান কাম কৰিছোঁ।
নাগদাখিনি হৈ আছে, ঠিক কৰি আছোঁ। এফালে সেইখিনি নমাইছোঁ, আকৌ এখন প্লেট ঠিক কৰি ৰাখিছোঁ, আকৌ এখন প্লেট উলিয়াইছোঁ, সিখন প্লেট দিছোঁ, সেইবোৰ কৰি আছোঁ। আৰু মাজে মাজে আকৌ বেলেগ বেলেগ কামো কৰি আছোঁ। আকৌ এতিয়া নাৰিকলৰ অলপ সময় মানে বেলি কৰি লওঁ, তাৰপাছত আকৌ ভাজোঁ, কেইটামান সৰহকৈ বেলি লওঁ, তাৰপাছত হাতেৰে যিহেতু কাটোঁ, মই কোনো মেচিনেৰে নাকাটো, মেচিনেৰে কাটিলে জানেনে মেচিনো আছে, বহুত সময় লাগে। তাৰপৰা আকৌ যিহেতু এতিয়া আজি ইমান গধুৰ নাস্তা খোৱা নহ'লে আমাৰ, সেইকাৰণে ভাবিছিলোঁ আগৰাতি আমি ভাতকে খাই দিম চবে অলপ অলপকৈ, কিন্তু এওঁ ভাত নাখায়, এওঁ বেলেগ ৰুটি খাব, গতিকে এওঁ ৰুটি দুখন বনাই দিম। আৰু ৰুটি দুখন বনাওঁতে বেছি সময় নালাগে যিহেতু পটককৈ হ'ব। আৰু এয়া মুৰ্গী আনিছিলে এওঁ, এয়া মুৰ্গী কাটিবলগীয়াও হৈ আছে। আৰু মই আগৰ ভিডিঅ'টোতো আপোনালোকক কৈছিলোঁ যে মই মুৰ্গী নিজেই কাটিলেহে ভাল পাওঁ, যোনে যেনেকৈ যিমান ধুনীয়াকৈ কাটি দিয়ক নহ'ব, মই নিজেই মোৰ মনৰ ইচ্ছাৰে মই ধুনীয়াকৈ কাটিম, সেইটোৱে মোৰ মানে মোৰ কাৰণে ভাল লাগে। বহুতে বেয়া পায় এইবোৰ কাম কৰি, মুৰ্গী কাটি মাংস কাটি এইবোৰ বেয়া পায়, কিন্তু মই আগতে ছোৱালী দিনত কৰা নাছিলোঁ এইবোৰ কাম, মাহঁতে কৰে, চকুৰে চাই থাকোঁ আৰু, কাটিবলগীয়া হোৱা নাছিলে আগতে। কিন্তু বিয়া হোৱাৰ পাছৰ পৰা মোক মানে কি, মই মাৰ ওচৰতে শিকিলোঁ, মায়ে আগতে কাটে, মোক বহুৱাইলে ওচৰতে, আহা মই কাটিম তুমি চাবা, মই নোৱাৰিলে তুমি কৰিব লাগিব, এনেকৈ কৈছিলে দেই। আৰু মই তেনেকৈ বহি চাইছিলোঁ মায়ে কটা, আৰু তেনেকৈ শিকি গৈছিলোঁ। আগতে মোৰ নিজৰ মায়ে যদি কৈছিলোঁ এ হ'ব দিয়া এনেকৈ কৈ থৈ দিছিলোঁ, কিন্তু যেতিয়া শাহুৱে কৈছিলে তেতিয়াতো নবহাকৈ নোৱাৰোঁ ন, সেইকাৰণে বহিছিলোঁ ওচৰত আৰু ভাল কাম কৰিলোঁ, বহিলোঁ, সেইকাৰণে মই এইবোৰ কাম শিকিলোঁ। ঘৰত শিকি নহা কামবোৰো আচলতে শাহুৰ ওচৰত মই বহুত শিকিলোঁ, গতিকে শাহু থাকিলে সেইটোৱে বহুত ভাল, শিকিবলগীয়া বহুত থাকে, জানিবলগীয়া বহুত থাকে। গতিকে এইফালে মাছ মাংস চব ঠিক ঠাক কৰা হৈ গ'লগৈ, ঈদৰ কাৰণেও ঠিক ঠাক কৰি আছোঁ। আৰু চফ আনিছিলে, চফখিনিও মই ভজাই নাছিলোঁ, গতিকে এয়া চফখিনি ভাজি লৈছোঁ। এইফালে মাছো ৰেডি হৈ গ'ল, আৰু এইফালে খাজুৰি অলপ বনাব লৈছোঁ। বহুতে কণী পিঠা কয় আৰু বহুতে খাজুৰি বুলিও কয়, আৰু এয়া বনাই আছোঁ, লগতে সেকি আছোঁ যিহেতু গেছটো তললৈ নমাই লৈছোঁ। এইবাৰ ঈদৰ নাস্তাত গেছ তললৈ নমাই লৈছোঁ, কাৰণ ইমান সুবিধা হয় গেছটো তললৈ নমাই ল'লে, বহি বহি চব কাম কৰিব পাৰি। আৰু চিলাক দিছোঁ এয়া বোলো নহৰুখিনি ঠিক ঠাক কৰি লওক, কাৰণ ঈদৰ সময় মাছ মাংস বেছিকৈ খোৱা হ'ব আৰু যিহেতু আদা নহৰুখিনি লাগিবই সেইকাৰণে। আৰু এইফালে ভাতো তুলি দিছোঁ, চব কাম হৈ থাকক। আৰু এইফালে এয়া আন্ধাৰ হৈছে, কেমেৰাটো তেল তেল হৈ গ'ল মানে এনেকুৱা হৈছে মোবাইলৰ। আৰু এইফালে এয়া মই এটা কেক তুলি দিছোঁ এতিয়া, যিহেতু সৰু সৰুকৈ বনাইছোঁ এবাৰ দুটা কেক বনাম, এটা অলপ ডাঙৰকৈ এটা অলপ সৰুকৈ, সৰু কেকটো এতিয়া তুলি দিছোঁ, সেইটো হৈ আছে। আৰু আমি চবেই ভাত খাই ল'লোঁ, এনেকৈ ভাত খাই ইয়াৰ চফ যে ভাজিছিলোঁ ঠাণ্ডা হ'ব দিছোঁ, সি সেয়া চফ খাইছে, সি ভাত খায়। তাৰপৰা এই কেকটো হৈ গ'ল, আৰু এই কেকটো ছাইডত যে এয়া একো হোৱা নাই, মই অকণমান কালাৰ দি চাইছিলোঁ, নিদিওঁ বুলি ভাবিছিলোঁ, কিন্তু চিলাই ক'লে যে কালাৰ অকণ দিয়াচোন, তাৰ পাছতোতহে দিছোঁ, এইটোত ভালকৈ দিছোঁ, সিটোত এনেই অকণমান টুপটুপকৈ পেলাই দিছিলোঁ, নিদিওঁ বুলি ভাবি তাৰপাছত এইটোত অকণ বৰ ধুনীয়াকৈ সজাই মেলি দিছোঁ, সিটো কেক হৈ গ'ল। সেই কেকটো যে অকণ ফটা ফটা দেখিছে ওপৰত, মাইক্ৰ'ভেনত দিলে কিয় জানো মোৰ এনেকুৱা হয়, কিন্তু অতি জিত আৰু গেছত বনালে কিন্তু ধুনীয়া হয়, মাইক্ৰ'ভেনত বিয়া ধুনীয়া হয় দেই, বেয়া হৈছে বুলি কোৱা নাই, কিন্তু মোৰ ওপৰতো এনেকৈ অকণমান ফাট মেলি যায়গৈ, কিন্তু কোনোবাটোত মেলে কোনোবাটোত নেমেলে, কিন্তু এইটোত খুব ধুনীয়াকৈ ফাট মেলি গৈছেগৈ, কিন্তু ভিতৰটো ধুনীয়া হৈ আছে, এইটো আপোনালোকক এৰুৱাই দেখাই চাওকচোন, ভিতৰটো খুব ধুনীয়া হৈছে আৰু ইমানেই কোমল হৈছে, ইমানেই কোমল হৈছে, চুইখন লগাওঁতে মানে খুব টেষ্ট হ'ব। আৰু এইখিনি খাজুৰিখিনি হৈ গ'ল, আৰু এই চিলাই মেলি দিছে, এনেই ঠাণ্ডা হৈ গ'ল, সেইখিনি মেলিব দৰকাৰেই নাই, টেমাত ভৰাব লৈছোঁ এতিয়া, এনেই মেলিছে কাম কৰিছে সেয়া। আৰু কেকটো ভাবিছোঁ আপোনালোকক কাটি দেখাই দিওঁ, বিৰাট ধুনীয়া হৈছে। ইয়াত ফুড কালাৰ আপোনালোকে গোটেইটোতো দিব পাৰে আৰু ডিজাইন দি দিব পাৰে, এইটো যিটো মই এতিয়া ডিজাইন কৰি দিছোঁ, সেইটো দেখিছে মই দেখুৱাই দিছোঁ আপোনালোকক। আৰু মই কেকৰ ৰেচিপি আপোনালোকক দি থৈছোঁ আগতে, দুবাৰ তিনিবাৰ মানে দি থৈছোঁ কেকৰ ৰেচিপি, গতিকে এতিয়া ৰেচিপি নাই দেখুৱা, আৰু ঈদৰ কাম কাজবোৰহে দেখাইছোঁ, যিহেতু ব্লগ হিচাপে দেখাইছোঁ, দেখাইছোঁ ঈদৰ যা যোগাৰ কেনেকুৱা চলি আছে। আৰু আপোনালোকৰো ঈদৰ আৰু বিহুৰ যা যোগাৰ কেনেকুৱা হৈছে, মানে কেনেকুৱা চলি আছে মোক কমেণ্টত জনাব। আৰু সকলোকে জনাইছোঁ ঈদ মোবাৰক, কাৰণ ভিডিঅ'টো ঈদৰ আগদিনাখন যাব, এইটো নেক্সট ভিডিঅ'টো চাগে পিছত যাব। আৰু এইটো কেকো মোৰ ফুলি আহিছে এতিয়া। আৰু এইফালে চেহেৰীৰ কাৰণেও মই যা যোগাৰ কৰিছোঁ, এইফালে মাংস ৰেডি হৈ আছে চেহেৰীত খাবৰ কাৰণে। গতিকে আমাৰ পুৰা ঈদ লাগিছে ন চিলা, অকণমান নহয় আন্ধা আন্ধা লাগিছে, অকণমান নহয় বহুত বেছি ঈদ লাগিছে ন চিলা, এতিয়া আজিও কেইটা বাজিলে জানেনে, আজি এতিয়া বাজিলে আজি বেছি সময় হোৱা নাই, 12:15 আছে,
बेडरूम शुसे इतना रणुको शुसे गए फेले और ये रूम तो एक ठीक करा ना रूम तो ठीक कर नेक्स्ट भिडिओ देखिए सके ईदर भिडिओ गए भल्के रूम तो सजाम भाई पुराना बस्तु दिए सजाम मैंने कि एक बेलेग बस्तु ना पुराना बस्तु दिए धुनिया के सीजिल करम मानने ये तो सोफाखिन आतरा थोड़ी इतना खाली कर रखी मैं गोटे घर तो धुनिया के सारी मिली ठीक कर और माइ रूम तो ठीक करलगिया आसे गए ईदर भिडिओ देखा बार आज भिडिओ दिन तीन दिन मिले अपना देखा कारण उपाय ना ईदर बहुत कम चलिसे एटक एटक डिजाइन दी बना इतना जी देखा सीम्पलक बना गति के बेस कथा नपा और इतना कम एटेम मानने सेहेरी खाईम इतना कह पीतल बस्तुबूर साफा कर मैं ब्राशो भाई टिपनी जीत इन ना कलिले सोम और अपने ईदर आगदिना मैं भिडिओ चाल पा गति के राति इतना मैं एडिटिंग कर मिली अपने ठीक करम जीत भिडिओ निदे बहुते क्यों भिडिओ क्या दिया ना बी ठीक है और बेसि कथ नपा आज भिडिओ के लिए जानव भल लगे लाइक कर कमेन्ट कर नतुन जो क्या सबसक्राइब कर नतुन आको भिडिओ लेकिन मजल धन्यवाद।